कौन के रूपो बोती जाय, कौन के रूपो बोती जाय जाय कपाल पुरु जलाय। सेनाय मय जाऊ दे, सेनाय मय जाऊ दे, ओ बिहुते आहिम गय बेतिया गाय जाम गी। সকলোকে কন্দুৱাই গুচি গ'ল আদৰৰ দীপালী বাইদেউ। দীৰ্ঘদিনৰ অসুস্থতাৰ অন্তত শুকুৰবাৰে দুপৰীয়া নেমকেয়াৰ হস্পিটেলত শেষ নিশ্বাস ত্যাগ কৰে দীপালী বাইদেউৱে। বহু যুগমীয়া গীতেৰে সমৃদ্ধ কৰিছিল অসমৰ সংগীতৰ ভঁৰাল দীপালী বাইদেউৱে। 1941 চনৰ 30 জানুৱাৰীত সোণাৰীৰ নীলমণি চাহ বাগিচাত জন্মগ্ৰহণ কৰা দীপালী বাইদেৱে 1947 চনত মইনামেলৰ যোগেদি আত্মপ্ৰকাশ কৰিছিল গায়িকা হিচাপে। ১৯৫৬ চনত সংগীত নাটক একাডেমীৰ উদ্যোগত অনুষ্ঠিত সংগীত সমাৰোহত শ্ৰেষ্ঠ গায়িকাৰ সন্মান লাভ কৰিছিল দীপালী বাইদেৱে। অডিশ্যন নিদিয়াকৈয়ে অনাতাঁৰ শিল্পী হোৱাৰ সুযোগ লাভ কৰিছিল সকলোৰে মৰমৰ দীপালী বাইদেৱে। 1959 চনত লাচিত বৰফুকন ছবিত নেপথ্য কণ্ঠশিল্পী হিচাপে দীপালী বাইদেৱে গাইছিল আবেগৰ বুকুচা বব মই নোৱাৰো, যৌৱনে আমনি কৰে, কিহৰে চেনাই ধন তোমাৰে বৈৰী মন, লাহতি কপৌ ফুল সৰে। ১৯৫৭ চনত তেওঁ লাভ কৰিছিল আকাশবাণীৰ গায়িকাৰ স্বীকৃতি। 1957 চনত আকাশবাণী গুৱাহাটীৰ জৰিয়তে বাণীবদ্ধ হোৱা অসমীয়া নিচুকনি গীতৰ সুৰত সুৰাৰোপিত কৰা দীপালী বৰঠাকুৰৰ কণ্ঠত প্ৰথমটো গীত মোৰ বোপাই লাহৰি নানাই চুৱাহৰি বৰা জুৰিবলৈ আহে। শুদ্ধ আৰু স্পষ্ট উচ্চাৰণ দীপালী বাইদেউৰ গায়িকীৰ অন্যতম বৈশিষ্ট্য। বহু জনপ্ৰিয় গীতেৰে অসমীয়া গীতৰ শ্ৰোতাৰ হিয়াৰ আমঠু হৈ পৰিছিল দীপালী বাইদেউ। সোণৰ খাৰু নালাগে, কণমান বৰশীৰে চিপ, চেনাই মই যাওঁ দেই, খোজ লাহেকৈ দিবি, ডালে ডালে গাই কুলি বুলবুলি আদি তেওঁৰ প্ৰখ্যাত গীত। ১৯৬৯ চনতে তেওঁ গাইছিল অন্তিমটো গীত লুইত নাযাবি বৈ। এইখিনি সময়তে দীপালী বাইদেউ আক্ৰান্ত হয় স্নায়ুৰ জটিল মটৰ নিউৰন ৰোগত। এই দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ চিৰদিনৰ বাবে কণ্ঠ হেৰুৱাই পেলায় দীপালী বৰঠাকুৰে। সংগীত জগতৰ বাবে এই সময়ছোৱা আছিল কলা সময়। গান গোৱাৰ ক্ষমতা হেৰুৱাৰ লগতে দীপালী বাইদেউ আবদ্ধ হৈ পৰিছিল হুইল চেয়াৰত। 1976 চনৰ 7 মাৰ্চ দীপালী বাইদেউৰ জীৱনৰ অন্ধকাৰ পোহৰাবলৈ তেওঁৰ জীৱনলৈ আহিছিল প্ৰতীকজখা চিত্ৰশিল্পী নীলপৱন বৰুৱা। দীপালী বাইদেউৰ সৈতে নীলপৱন বৰুৱাই আৰম্ভ কৰিলে সংসাৰ। 1998 চনত দীপালী বৰঠাকুৰক ৰাষ্ট্ৰপতি কে আৰ নাৰায়ণে ভাৰত চৰকাৰৰ চতুৰ্থ সৰ্বোচ্চ অসামৰিক সন্মান পদ্মশ্ৰী সন্মান প্ৰদান কৰে। 2010 চনত অসম চৰকাৰে দীপালী বাইদেউক প্ৰদান কৰে শিল্পী বঁটা। 2012 চনত বাইদেউৱে লাভ কৰিছিল আইদেউ সন্দিকৈ শিল্পী বঁটা। দীৰ্ঘদিন অসুস্থতাত ভুগি 77 বছৰ বয়সত 21 ডিচেম্বৰ দিনৰ 1:25 মিনিটত নেমকেয়াৰ হাস্পাতালত শেষ নিশ্বাস ত্যাগ কৰে দীপালী বাইদেউৱে। তেখেতৰ মৃত্যুত অসমীয়া সংগীতৰ এক সোণালী অধ্যায়ৰ অৱসান ঘটে। নিউজ ডেস্ক রিপোর্ট, প্রাগ নিউজ।